Hello everyone, welcome back to B.S. Classes. Today we start with our second chapter, part 2. Economics of second chapter and part 2. Here we start with methods of collecting primary data. So, last class we already covered primary data. If you want to check it out, check it out. Because if primary data is used, then you can use it as well. So, first check it out. Yeah, above part 2, which I mean discuss koilu primary data kakwa. It is primary data that I mean collect kuru. Can I collect kuru? Collect kura process by methods gita ki. Process maha, process bully kule bula bo. I mean can I get primary data collect kuru bo per. From this direct personal investigation. Simple bhaga kubo gula. Jethi I mean primary data collect kuru. আমি নিজে যাব লাগিব নিজে গৈ সেই ব্যক্তিজনক বা যাৰ পৰা আমি ইনফৰমেচন বিচাৰিছো ডাইৰেক্টলি গৈ আমি কি কৰিম তাৰ পৰা ডাটাবোৰ কালেক্ট কৰিম ডাইৰেক্টলি তাক গৈ খুদিম এটা যদি এগজাম্পল দিও ভুল নবুজিবা এটা যদি এগজাম্পল দিও কোনোবা লয়াৰ এটা সলজিনিং ভাল পাইছে ডাইৰেক্ট লয়াৰ এজনে সলজিনিং ৰিলেট যে তুমি মোক ভাল পোৱা নপা দ্যাট মিন্স জুনে যাক ইনফৰমেচন লাগে আৰু যাৰ পৰা ইনফৰমেচন লাগে দুজন মানুহ কি হৈছে ফেস টু ফেস লগ খাই information exchange question that means jitu ami interviewer boli kom juna jak information lage he directly he manojono chole jabo jar pura he information bisarise aru directly goriya ta ki koibo approach koibo directly ta khudibo aru directly he manojon ba ki koibo face to face udigine information bo collect koribo hetu ami ki boli kom direct personal investigation that means jitu interviewer and interviewee dujone information lobo আর যার পৰা ইনফৰমেচন লব দুজন মানে মুখামুখি হৈ কি কৰিব ইনফৰমেচন এক্সচেঞ্জ কৰিব এটা সুবিধা কি ইয়াত কিছুমান সুবিধা আছে আৰু কিছুমান অসুবিধাও আছে সো এই সুবিধা কি যে ইয়াত ইনফৰমেচনটো ভুল হোৱাৰ সম্ভাৱনা নাই যদি মই নিজে কাৰোবাৰ ওচৰলৈ গৈ কিনে তাক যদি মই প্ৰশ্ন কৰোঁ তাক যদি মই কুৱেশ্যনবোৰ সুধো কিবা ইনফৰমেচন বিচাৰোঁ তেনেহ'লে সি যিবোৰ ইনফৰমেচন দিব তাক ভুল হোৱাৰ সম্ভাৱনা থাকে খুব কম সি মিছা ইনফৰমেচন নিদিয়ে আৰু যদি ইনফৰমেচন লুকুৱাব চেষ্টা কৰে তেনেহ'লে মই গম পাম যে মিছা কথা কৈছে বা লুকুৱাবলৈ চেষ্টা কৰিছে দেট মিনছ তাৰ ইনফৰমেচন ভুল হোৱাৰ সম্ভাৱনাটো কি খুব কম ঠিক আছে এইটো এটা সুবিধা আৰু এটা সুবিধা কি আমি যেতিয়া আমি ডাইৰেক্টলি মানুহজনৰ লগত কথা পাতিম তেনেহ'লে আমি কুৱেশ্যনটো অকাই পকাই সুধিব পাৰোঁ যেনেকৈ আমাৰ মন যায় তেনেকুৱাকৈ আমি কি কৰিব কুৱেশ্যনটো সুধিব পাৰিম ঠিক আছে আৰু নেক্সট সুবিধা কি যে এনভাইৰনমেণ্টটো বা পৰিৱেশটো কি হ'ব ফ্ৰেণ্ডলি হ'ব যিহেতু আমি মুখামুখিকৈ লগ পাম মুখামুখিকৈ লগ পালে ডাইৰেক্টলি আমি হাঁহি ধেমালি কৰি ফূৰ্তি ফাৰ্তা কি কৰিব কুৱেশ্যন এনচাৰ সুধিব পাৰিম ঠিক আছে চ' সেইকেইটা হৈ গ'ল ইয়াৰ সুবিধা তেনেকৈ ইয়াৰ অসুবিধাও আছে অসুবিধা কি যদি মোক বহুত মানুহৰ পৰা ইনফৰমেশ্যন লাগে এটা মানুহৰ পৰা যদি ইনফৰমেশ্যন লাগে তেতিয়াহ'লে একো প্ৰব্লেম নাই কিন্তু বোলে মোক ইনফৰমেশ্যন কালেক্ট কৰিবলগীয়া বহুত মানুহৰ পৰা ঠিক আছে যেনেকৈ তুমি যদি মন কৰিবা গাঁৱে গাঁৱে কি কৰে চেঞ্চাছ কৰে কাৰ ঘৰত কিমান মানুহ আছে মতা মানুহ কিমান মাইকী মানুহ কিমান কিমান চাকৰি আছে কাৰ চাকৰি নাই সেনেকৈ প্ৰত্যেক ঘৰে ঘৰে যদি সুধিবলৈ হয় তেতিয়া সেইটোকো আমি কি বুলি ক'ম ডাইৰেক্ট পাৰ্চনেল ইনভেষ্টিগেশ্যন বুলি ক'ম দেট মিনছ ডাইৰেক্টলি গৈ কিনে কি কৰিছে মানুহজনে সুধিছে কিয় তাত অসুবিধা কি হ'ব তাত সময় বেছি লাগিব প্ৰথম আৰু সময় বেছি লগা মানে কি পইচাৰ বেছি খৰচ হোৱা তো ইয়াৰ অসুবিধা কি ডাইৰেক্ট পাৰ্চনেল ইনভেষ্টিগেশ্যন মানে কি চৰি ইয়াত অসুবিধা কি যেতিয়া কোনোবা এজন মানুহে অন্য এজন মানুহৰ পৰা ডাইৰেক্টলি গৈ কিনে ইনফৰমেশ্যন ল'ব আৰু সেনেকুৱা ইনফৰমেশ্যন লোৱা মানুহ যদি বেছি হয় ঠিক আছে মানে লাৰ্জ এমাউণ্টৰ ইনফৰমেশ্যন যদি কালেক্ট কৰিবলৈ হয় ফ্ৰম ভেৰিয়াছ পিপল বহুত মানুহৰ পৰা তেনেহ'লে এই প্ৰচেছটোত আমাৰ খৰচো বেছি হ'ব আৰু সময়ো বেছি লাগিব ঠিক আছে তো এইটো হ'ল তাৰ সুবিধা আৰু অসুবিধা নেক্সট আহিলে ইনডাইৰেক্ট অৰেল ইনভেষ্টিগেশ্যন এটা ইয়াত কি হয় যে আৰু এটা এক্সাম্পল দিওঁ তো প্ৰথমত মই কি এক্সাম্পল দিলোঁ এটা ল'ৰাই কোনোবা এজন ছোৱালীক এপ্ৰ'চ কৰিছে ডাইৰেক্টলি মুখামুখি গৈ তাক সুধিছেগৈ কিন্তু ইয়াত আৰু এটা এক্সাম্পল দিওঁ ধৰি লৈছোঁ এটা ল'ৰাই কোনোবা এজন ছোৱালীক লাইক কৰিছে কিন্তু ডাইৰেক্টলি নাই যোৱা তাৰ লগৰ এটাক ক'লে আৰু লগৰটোৰ পৰা ইনফৰমেশ্যন লৈছে যে ছোৱালীজনীয়ে মোক ভাল পায় নে নাপায় ডেট মিনছ যেতিয়া আমি ইনফৰমেশ্যন কালেক্ট কৰিম ডাইৰেক্টলি সেই মানুহজনৰ পৰা আমি কালেক্ট নকৰোঁ যাৰ পৰা মোক ইনফৰমেশ্যন লাগে মই সেই মানুহজনৰ পৰা কালেক্ট কৰিম যোনে সেই মানুহজনক চিনি পায় ডেট মিনছ ইণ্টাৰভিউৱাৰে ডাইৰেক্টলি ইনফৰমেশ্যন কালেক্ট নকৰে সেইজন মানুহৰ পৰা যাৰ পৰা ইনফৰমেশ্যন লাগে
ইভেন সি তার ঘর ওসরে পাজরে কি করব যুন যুন তার চিনাকি আছে যুর মানুষে সেইজন মানুষ চিনি পায় সেই মানুষজনের পর কি করব ইন্টারভিউয়ারজনে ইনফরমেশন কালেক্ট করব যেন যদি কোনবা লড়াই যদি ছালী চাবলে যায় ছালী চাব গেলে বা ছালিয়ে যদি লড়া চাবলে যায় ফেমিলিয়ে তো কি হয় সদায় ফেমিলিয়ে ওসরে পাজরে মানুষের পর কি করে সেই লড়াটো বা ছালীজনীর ইনফরমেশন কালেক্ট করে যে লড়াটো কেন ছালীজনী কেন ডাইরেক্টলি তার পর ইনফরমেশন লয়ে সেই আমি কি কম ডাইরেক্ট পার্সোনাল ইনভেস্টিগেশন ডাইরেক্টলি তার ঘর গিয়ে খবর লোক কিন্তু তার ওসর পাজর মানুষের পর কি করব খবর লোক যে লড়াটো বা ছালীজনী কেন তার স্বভাব চরিত্র কেন দ্যাট মিন্স ডাইরেক্টলি লড়াটো নাই সোধা লড়াটো চিনি পড়া মানুষের পর সুদিছে সেই আমি কি কম ইনডাইরেক্ট অরাল ইনভেস্টিগেশন ঠিক আছে ইয়াতো এটা সুবিধা অসুবিধা আছে ইয়াত সুবিধা কি যদি লার্জ এমাউন্টৰ মানুহৰ পৰা যদি ইনফৰমেশ্যন ল'ব লাগে তেনেহ'লে আমি এইটো মেথড ব্যৱহাৰ কৰিব পাৰোঁ ঠিক আছে যদি মই বহুত মানুহৰ পৰা ইনফৰমেশ্যন ল'ব লাগে তেনেহ'লে মই ইনডাইৰেক্টলি মানুহৰ পৰা সুধি সুধি ইনফৰমেশ্যন কালেক্ট কৰিব পাৰোঁ আৰু সেই ইনফৰমেশ্যনবোৰ শুদ্ধ হোৱাৰ সম্ভাৱনাটো বেছি যিহেতু কোনোবা এজন মানুহ যদি আমি সুধোঁ এই ল'ৰাটো কেনেকুৱা বা এই ছোৱালীজনী কেনেকুৱা সি সঁচাই মিছে তাৰ ঢেৰ গুণ গাব ভাল গুণো গাব বেয়া গুণো গাব দেট মিনচ ইয়াৰ ইনফৰমেশ্যনবোৰ যিবোৰ আহিব সেইবোৰ ভুল হোৱাৰ সম্ভাৱনাটো কি খুব কম ঠিক আছে কিন্তু ইয়াত আৰু এটা অসুবিধা কি এগেইন ইয়াত সময়ৰ খৰচ বেছি হয় ইয়াত সময়ৰ খৰচ বেছি হয় তো সেইটো হ'ল ইয়াৰ অসুবিধা নেক্সট আহিলে ইনফৰমেশ্যন থ্ৰু কৰেছপণ্ডেঞ্চ ইনফৰমেশ্যন থ্ৰু কৰেছপণ্ডেঞ্চ মানে কি ঠিক আছে এতিয়া যিবোৰ এজেঞ্চিক ইনফৰমেশ্যন লাগে ফৰ এক্সাম্পল ধৰিছোঁ আমি গভৰ্ণমেণ্টে যেতিয়া চেঞ্চাছ কৰে কাৰ ঘৰত কিমান মানুহ আছে কোনখন ডিষ্ট্ৰিক্টত কিমান মানুহ আছে সেই মানুহবোৰৰ চাকৰি আছেনে নাই খেতিয়ক কিমান চাকৰিয়াল কিমান মতা কিমান মাইকী কিমান ঠিক আছে কাৰ কিমান ইনকাম আছে তো গভৰ্ণমেণ্টে কি কৰে চাৰি পাঁচ বছৰ দহ বছৰ মূৰে মূৰে এনেকুৱা চেঞ্চাছ কৰে ইনফৰমেশ্যন সেই চেঞ্চাছটো কোনে কৰে গভৰ্ণমেণ্টে কৰে কিন্তু গভৰ্ণমেণ্টে নিজে গৈ কিনে মানুহক ঘৰে ঘৰে ইনফৰমেশ্যন নিবিচাৰে গভৰ্ণমেণ্টে কি কৰে কিছুমান এজেণ্ট পাতি দিয়ে কিছুমান এজেণ্ট বনাই দিয়ে যে তই এইটো এৰিয়াৰ কামখিনি চাবি তোক মই কাম দিছোঁ আমুক এৰিয়াৰ ভিতৰত বা এইখন ডিষ্ট্ৰিক্ট এইখন ডিষ্ট্ৰিক্টৰ যিমানবোৰ ইনফৰমেশ্যন আছে তই কালেক্ট কৰিবি বেলেগ এটা মানুহ বাছি দিব তাক ক'ব তই ইখন ডিষ্ট্ৰিক্টৰ ইনফৰমেশ্যনবোৰ কালেক্ট কৰিবি দেট মিনছ যাক ইনফৰমেশ্যন লাগে সি ডাইৰেক্টলি ইনফৰমেশ্যন কালেক্ট কৰিবলৈ নাই যোৱা সি কি কৰিছে কিছুমান মানুহক এপইণ্ট কৰিছে বা কিছুমান এজেণ্টক এপইণ্ট কৰিছে যিবোৰ এজেণ্টে তাৰ কাৰণে কি কৰি দিব ইনফৰমেশ্যন কালেক্ট কৰি দিম ঠিক আছে সেনেকুৱাবোৰক আমি কি বুলি ক'ম ইনফৰমেশ্যন থ্ৰু কৰেছপণ্ডেণ্ট দেট মিনছ যাক ইনফৰমেশ্যন লাগে সেই ইনফৰমেশ্যন লোৱা মানুহজনে ডাইৰেক্টলি নিজেই ফিল্ডত যোৱা নাই ডাইৰেক্টলি নিজে গৈ কিনে ইনফৰমেশ্যন কালেক্ট কৰা নাই তেওঁ কিছুমান মানুহক এপইণ্ট কৰিছে কিছুমান এজেণ্টক ৰাখিছে আৰু সেই এজেণ্টবোৰে কি কৰিছে ইনফৰমেশ্যনবোৰ তেওঁৰ কাৰণে কালেক্ট কৰি দিছে ঠিক আছে সেইবোৰ আমি কি বুলি ক'ম ইনফৰমেশ্যন থ্ৰু কৰেছপণ্ডেণ্টছ এতিয়া ইয়াতো কিছুমান সুবিধা অসুবিধা আছে কি কি সুবিধা হ'ব পাৰে যদি আমি মানুহ ৰাখোঁ তেতিয়া কামবোৰ কি হ'ব সোনকালে হ'ব সিহঁতি সোনকালে সোনকালে কামবোৰ কি কৰিব কমপ্লিট কৰিব ঠিক আছে আৰু নেক্সট ইয়াত কি আৰু এটা সুবিধা কি ইয়াত ভুল ইয়াত যিবোৰ ইনফৰমেশ্যন আহিব সেই ইনফৰমেশ্যনবোৰ ভুল হোৱাৰ সম্ভাৱনাটো কি খুব কম মানে শুদ্ধ ইনফৰমেশ্যন অহাৰ চান্সেছ বেছি ঠিক আছে এইকেইটা হ'ল সুবিধা অসুবিধা কি এগেইন মানুহ ৰখা মানে কি চেলাৰি দিব লাগিব দৰমহা দিব লাগিব কাম কমিশ্যন দিব লাগিব কাম কৰাৰ বিনিময়ত চ' খৰচ কি হ'ব বেছি হ'ব ঠিক আছে তো এইকেইটা হৈ গ'লে সুবিধা আৰু অসুবিধা এনেইতো সুবিধা অসুবিধা কিতাপত ঢেৰ আছে তোমালোকে এবাৰ পঢ়িলেই গম পাবা নেক্সট আহিলে ইনফৰমেশ্যন থ্ৰু মেইল কোৱেশ্যনিয়াৰ এতিয়া কোৱেশ্যনিয়াৰ কাক কয় কোৱেশ্যনিয়াৰ মানে হ'ল এখন কাগজ এখিলা কাগজ য'ত বিভিন্ন ধৰণৰ কোৱেশ্যন থাকে বিভিন্ন ধৰণৰ প্ৰশ্ন লিখা থাকে ধৰি লৈছোঁ মোক ইনফৰমেশ্যন লাগে সেই ইনফৰমেশ্যন যেতিয়া মই গোটাম মই মানুহক ডাইৰেক্টলি মুখে মুখে গৈ নুসুধোঁ মই এখন কাগজত এগাল কোৱেশ্যন লিখিম ঢেৰ কোৱেশ্যন লিখিম যি যি বিষয়ে মোক ইনফৰমেশ্যন লাগে ঠিক আছে কাগজত মই কোৱেশ্যনবোৰ লিখিম আৰু কোৱেশ্যনবোৰ লিখি কি কৰিম মই সেই কোৱেশ্যনিয়াৰ সেই চৰি সেই কাগজখনকে আমি কি বুলি কওঁ কোৱেশ্যনিয়াৰ এতিয়া কোৱেশ্যনিয়াৰটো আমি কি কৰিব পাৰোঁ মানুহক ডাইৰেক্টলি মেইল কৰিব পাৰোঁ মই কোৱেশ্যনিয়াৰখন বনালোঁ এখন কাগজ ল'লোঁ তাত মোৰ যি যি ইনফৰমেশ্যন লাগে সেই ইনফৰমেশ্যনখিনি মই কি কৰিম এখন কাগজত লিখি ল'লোঁ কোৱেশ্যনবোৰ আৰু সেই কোৱেশ্যনটো মই কি কৰিম স্কেন কৰিম মই মানুহক কি কৰিম মেইলৰ থ্ৰুৱেদি পঠিয়াই দিম তোমালোকে জানা ইমেইল আজিকালি হোৱাটছআপতো পাৰি ঠিক আছে PDF বনাই কিনে কি কৰিব পাৰি হোৱাটছআপতো আমি কি কৰিব পাৰোঁ মেইল কৰিব পাৰোঁ মেছেজ পঠিয়াই দিব পাৰোঁ ঠিক আছে আৰু মানুহজনে কি কৰিব যেতিয়া মেছেজটো পাব
মেসেজ তো খুলিব কোয়েশ্চন খন দেখিব আর কোয়েশ্চন খন নিজৰ যি যি মানে ইনফৰমেশ্বন আছে হে ইনফৰমেশ্বন টু টাইপ কেনে কি কৰিব লিখি দিব আর লিখি কিনে গে পঠিয়াই দিব হেজন মানুহ হলে যিজন মানুহে কোয়েশ্চন এখন পঠিয়াইছে ঠিক আছে তো হেটো কি বুলি কোৱা হয় ইনফৰমেশ্বন থ্রু মেইল কোয়েশ্চন ঠিক আছে দ্যাট মিন্স যা কোয়েশ্চন যা ইনফৰমেশ্বন দরকার হব হি এখন কোয়েশ্চন বনাব কোয়েশ্চন হেবু মানুহক পঠিয়াব যা পৰা তার ইনফৰমেশ্বন টু বিচাৰিছে আৰু মানুহবোৰে ইনফৰমেশ্বনবোৰ তাত লিখিব আৰু লিখি কিনে আকৌ সেইজন মানুহ কি কৰিব ৰিটাৰ্ণ কৰিব ঠিক আছে কিন্তু মানুহজন নিজে নাযায় মেইলৰ থ্ৰুদি পঠিয়াব নেক্সট আহিলে কোৱেশ্যন ইয়াৰ থ্ৰু এনুমেৰেটৰ্ছ এতিয়া ইয়াত কি হৈছে মানুহজনে নিজে কোৱেশ্যন ইয়াৰখন লৈ যাব নিজে কোৱেশ্যন ইয়াৰখন লৈ গৈ লিখি পাব মানুহক দেখুৱাব মুখৰ আগত থব আৰু ফিল আপ কৰোৱাব ঠিক আছে এইবোৰ গভৰ্ণমেণ্টৰ যিবোৰ চেঞ্চাছ গভৰ্ণমেণ্টৰ চেঞ্চাছবোৰ যেতিয়া কালেক্ট কৰা হয় খুব এইটো ব্যৱহাৰ কৰা হয় কোয়েশ্চন এখন লৈ যাব মানুহজনক দিব আৰু নিজে আমি বহি লওঁ মানুহজনে ফিল আপ কৰিব বুজি নাপালে সুধিব আৰু আমি বুজাই দিম যে ইয়াৰ মিনিংটো কি কোনটো কোৱেশ্যনৰ মিনিংটো কি সেইবোৰ আমি বুজাই দিম ঠিক আছে আৰু মানুহজনে সেই কোৱেশ্যনবোৰ পঢ়ি পঢ়ি নিজৰ সুবিধা মতে কি কৰিব কোৱেশ্যনবোৰ ফুলফিল বা ফিল আপ কৰিব এগেইন আমাক ৰিটাৰ্ণ কৰিব ঠিক আছে তো এইটো হ'ল কোৱেশ্যন ইয়াৰ থ্ৰু এনুমেৰেটৰ্ছ চিম্পল ভাষাত ইয়াক আমি কোৱেশ্যন ইয়াৰ কি কৰোঁ মেইল কৰোঁ যাৰ পৰা আমাক ইনফৰমেশ্যন লাগে আৰু ইয়াত আমি মেইল নকৰোঁ কোৱেশ্যন ইয়াৰটো আমি নিজেই লৈ যাওঁ লৈ গৈ কিনে মানুহজনক দিওঁ আৰু তাৰ পৰা আমি কোৱেশ্যন ইয়াৰখন ঘূৰাই লওঁ ঠিক আছে স্কুল কলেজবোৰত এইটো খুব হয় স্কুল কলেজবোৰত কি হয় যিবোৰ ল'ৰা ছোৱালী ডাঙৰ ডাঙৰ PhD কৰি থকা ল'ৰা ছোৱালী PhD কৰি থকা ল'ৰা ছোৱালীবোৰে কি কৰে ৰিচাৰ্চ পেপাৰ বনায় ৰিচাৰ্চ বনায় ঠিক আছে সিহঁতি সেই ৰিচাৰ্চ পেপাৰৰ কাৰণে কি হয় বহুত ইনফৰমেশ্যন দৰকাৰ হয় তেতিয়া সিহঁতি কি কৰে সেই ইনফৰমেশ্যন কালেক্ট কৰিব কাৰণে কোৱেশ্যন ইয়াৰ বনায় আৰু কোৱেশ্যন ইয়াৰবোৰ স্কুলে বা কলেজে গৈ কিনে কি কৰে ল'ৰা ছোৱালীবোৰক দি দিয়ে ল'ৰা ছোৱালীবোৰে মুখৰ আগতে থাকে মুখৰ আগত থাকি কোৱেশ্যন ইয়াৰখন ফিল আপ কৰে চব ষ্টুডেণ্টে কোৱেশ্যন ইয়াৰখন ফিল আপ কৰিব আৰু সি লৈ ৰিটাৰ্ণ লৈ গুচি আহিব ঠিক আছে সেইটো কোৱা হৈছে কোৱেশ্যন ইয়াৰ থ্ৰু এনুমেৰেটৰ্ছ তো তোমালোকে চাগে বুজি পালা বুলি আশা কৰিছোঁ ঠিক আছে নেক্সট চাওঁ চ'ৰ্চ অফ ছেকেণ্ডেৰী ডাটা তো ছেকেণ্ডেৰী ডাটা এগেইন কি মই কৈছোঁ প্ৰাইমেৰী ডাটা এণ্ড ছেকেণ্ডেৰী ডাটা আমি অলৰেডি ইয়াৰ আগৰ ক্লাছত কমপ্লিট কৰিলোঁ তো তোমালোকে চাই লোৱা যদি বুজি নাই পোৱা ইয়াৰ আগৰ পাৰ্টটো চাই লোৱা ছেকেণ্ডেৰী ডাটা কাক কয় ঠিক আছে মই অকণমানকৈ কৈছোঁ ছেকেণ্ডেৰী ডাটা বা ছেকেণ্ডেৰী ইনফৰমেশ্যন সেইবোৰ ইনফৰমেশ্যন যিবোৰ অলৰেডি কোনোবাই না কোনোবাই কালেক্ট কৰি ৰাখিছে কালেক্ট কৰি কিনে নিজৰ ওচৰত জমা কৰি ৰাখিছে বা পাব্লিছ কৰি ৰাখিছে ফৰ এক্সাম্পল যদি আমি গুগলত চাওঁ গুগলত যদি কিবা এটা বস্তু মাৰোঁ মৰাৰ ইনফৰমেশ্যন তাত ওলাই আহে দেট মিনছ কি ইনফৰমেশ্যনটো অলৰেডি কোনোবাই কালেক্ট কৰি জমা কৰি ৰাখিছে ঠিক আছে যদি আমি কিতাপ পঢ়োঁ কিতাপত যদি হিষ্ট্ৰী পঢ়োঁ হিষ্ট্ৰী পঢ়িলে কি হ'ব আমি অলৰেডি গম পাওঁ যে কি কি হৈ আছে দেট মিনছ কি কোনোবাই না কোনোবাই সেই হিষ্ট্ৰীটো পঢ়ি মেলি তাৰ ওপৰত ৰিচাৰ্চ কৰি হিষ্ট্ৰীৰ এখন কিতাপ লিখি থৈছে দেট মিনছ আমি সেইটো ইনফৰমেশ্যন পঢ়ি আছোঁ যিটো ইনফৰমেশ্যন অলৰেডি কোনোবাই বেলেগে কালেক্ট কৰি ৰাখিছে সেইবোৰ ডাটাক আমি কি বুলি কওঁ ছেকেণ্ডেৰী ডাটা ঠিক আছে অ'কে ছেকেণ্ডেৰী ডাটাৰ চ'ৰ্চ ক'ৰ পৰা পাব্লিছ চ'ৰ্চ এণ্ড আনপাব্লিছ চ'ৰ্চ পাব্লিছ চ'ৰ্চ মানে কি আমি ছেকেণ্ডেৰী ডাটা এনেকুৱা কিছুমান জেগাৰ পৰা ল'ব পাৰোঁ যিবোৰ জেগাত অলৰেডি বস্তুবোৰ পাব্লিছ কৰা হৈছে যেনে কিতাপ কিতাপবোৰ কি কৰে পাব্লিছ কৰে ঠিক আছে তাত বহুতবোৰ ইনফৰমেশ্যন থাকে তো সেই কিতাপৰ পৰা যদি আমি ইনফৰমেশ্যন লওঁ সেই কিতাপখনক আমি কি বুলি কওঁ পাব্লিছ চ'ৰ্চ ঠিক আছে যেনেকে ইকনমিক ছাৰ্ভে ঠিক আছে আমাৰ দেশখন পৃথিৱীক পৃথিৱীত যিমানবোৰ দেশ আছে পৃথিৱীৰ গোটেইবোৰ দেশৰ ভিতৰত আমাৰ দেশখন কেই নম্বৰত আছে ইকনমিকেলি পভাৰ্টি ৱাইজ এমপ্লয়মেণ্ট ৱাইজ হাংগাৰ ইণ্ডেক্স হিউমেন ডেভেলপমেণ্ট ইণ্ডেক্স সেইবোৰ ইণ্ডেক্সৰ মতে আমাৰ দেশখন কেই নম্বৰত আছে সেইটো যদি মই জানিব বিচাৰোঁ মই কি কৰিম গভৰ্ণমেণ্টৰ যিবোৰ ৱেবছাইট থাকে ৱেবছাইটত মই ছাৰ্চ মাৰিলে কি পাম ইনফৰমেশ্যনবোৰ অলৰেডি পাই যাওঁ দেট মিনছ কি গভৰ্ণমেণ্টৰ ৱেবছাইটত সেই ইনফৰমেশ্যনবোৰ অলৰেডি দি থোৱা আছে ঠিক আছে সেনেকুৱাবোৰক আমি কি বুলি কওঁ পাব্লিছ চ'ৰ্চ ঠিক আছে দেট মিনছ অলৰেডি কোনোবাই ইনফৰমেশ্যন কালেক্ট কৰি ৰাখিছে আৰু কালেক্ট কৰাৰ পিছত সেই ইনফৰমেশ্যনবোৰ কি কৰিছে কোনোবা নহয় কোনোবা মাছ মিডিয়াত কিতাপতে হওক বা ইণ্টাৰনেটে হওক পাব্লিছ কৰি ৰাখিছে সেনেকুৱাবোৰৰ চ'ৰ্চক আমি কি বুলি কওঁ পাব্লিছ চ'ৰ্চ লাইক ইকনমিক ছাৰ্ভে লাইক RBI বুলেটিনছ ঠিক আছে নেক্সট আহিলে আনপাব্লিছ চ'ৰ্চ দেট মিনছ কি এগেইন কোনোবাই না কোনোবাই ইনফৰমেশ্যন কালেক্ট কৰি ৰাখিছে কিন্তু ক'তো পাব্লিছ কৰা নাই ঠিক আছে ফৰ এক্সাম্পল ধৰিছোঁ তুমি ক'বালে নাৰ্ছিং হোমলৈ গ'লা তো নাৰ্ছিং হোমত দিনটো ঢেৰ মানুহ যায় প্ৰত্যেক মানুহে নিজৰ নাম লিখে নিজৰ এড্ৰেছ লিখে নিজৰ কণ্টেক্ট নাম্বাৰ লিখে দেট মিনছ নাৰ্ছিং ৰুমৰ ওচৰত আৰু নাৰ্ছিং ৰুম বুলি নহয় যিকোনো স্কুল কলেজতো যদি চাওঁ আমি স্কুল কলেজতো বহুতবোৰ মানুহৰ ফোন নাম্বাৰ এড্ৰেছ নাম সেইবোৰ বস্তু জমা হৈ থাকে তাত দেট মিনছ কি তাহাঁতৰ ওচৰত অলৰেডি
ইনফৰমেশ্যন আছে কিন্তু সিহঁতি ক'তো পাব্লিছ কৰা নাই কিন্তু যদি কাৰোবাক দৰকাৰ হয় তেনেহ'লে সিহঁতি উইথ চাম ৰুলছ এণ্ড ৰেগুলেশ্যন সেই ইনফৰমেশ্যনবোৰ দিব পাৰে সেইবোৰক কোৱা হয় আনপাব্লিছ চ'ৰ্চ ডেট মিনছ ইনফৰমেশ্যনটো ছেকেণ্ডেৰী হয় কোনোবাই অলৰেডি ইনফৰমেশ্যন কালেক্ট কৰি ৰাখিছে কিন্তু সেইটো পাব্লিছ কৰি দিয়া নাই ক'তো কিতাপে পত্ৰই বা ইণ্টাৰনেটত উলিয়াই দিয়া নাই কিন্তু কোনোবাই নে কোনোবাই সেইটো কালেক্ট কৰি ৰাখিছে সেইবোৰক কোৱা হয় আনপাব্লিছ চ'ৰ্চ ঠিক আছে তো তোমালোকে স্ক্ৰীনশ্বট লৈ লওক ইয়াৰ তোমালোকে এক্সপ্লেইন কৰিবা এইখিনি অলপ অলপ দুই লাইন দুই লাইন এক্সপ্লেইন কৰিব লাগিব আৰু যদি কিবা ডাউট থাকে এগেইন মই কৈছোঁ যদি কিবা ডাউট থাকে তোমালোকে মোক কমেণ্ট কৰি জনাব